हेलो एवरीवन नमस्कार আপোনালোক সকলোকে নয়নজুলিয়া ট্ৰেভেল এণ্ড কুকিং চেনেলটোলৈ স্বাগতম জনাইছোঁ এটা নতুন ভিডিঅ'ৰ সৈতে আৰু আজি আপোনালোকৰ মাজলৈ মই লৈ আহিছোঁ কাজি নেমুৰ আচাৰৰ এটা ভিডিঅ' আশা কৰোঁ আপোনালোকে মোৰ ভিডিঅ'টো চাই ভাল পাব এয়া চাওক প্ৰথমে এই নেমুকেইটা মই অকণমান চুচি লৈছোঁ আৰু অকণমান চুচি মানে ৰ'দত দি থ'লোঁ 2-3 ঘণ্টাৰ কাৰণে আৰু গোটেই বাকলিটো গুচাই দিয়া নাই আৰু এই তিতাটো নালাগিবৰ কাৰণে মানে অকণমান বেছি নাই আৰু অকণমান চুচি লৈছোঁ আৰু এতিয়া মই এইখিনি সৰুকৈ কাটি ল'ম এয়া মোৰ নেমু কটা হৈ গ'ল আৰু এতিয়া ইয়াতে মই নিমখ দি দিম আৰু নিমখ এখন চামুচেৰে মানে ইমানটো জোখৰ 4 চামুচমান দি দিম আৰু 4 চামুচমান দি পেলাই 3 দিনমান এনেদৰে ৰাখি দিম 3 দিনৰ পাছত অকণমান ৰ'দত দিম আৰু 3 দিন মই নিমখত এনেদৰে দি থোৱাৰ পাছত চাওক নেমুখিনি একেবাৰে গলি গৈছে একদম কোমল হৈ গৈছে বাকলিটো একেবাৰে কোমল হৈ গৈছে আৰু এতিয়া মই মছলাৰ বাবে লৈছোঁ এয়া বগা সৰিয়হ লৈছোঁ আৰু এফালে পাঁচফোৰণ লৈছোঁ আৰু এফালে লৈছোঁ ধনিয়া পাউডাৰ আৰু এফালে লৈছোঁ জিৰা আৰু এয়া শুকান জলকীয়া এইখিনি এতিয়া মই অকণমান গৰম কৰি ল'ম আৰু মছলাখিনি মই এনেদৰে ভাজি ল'লোঁ অকণমান আৰু এতিয়া মিক্সিত দি ল'ম এয়া মই মছলাখিনি মিক্সিত দি ল'লোঁ চাওক এয়া আৰু এফালে কেৰাহীত তেল গৰম কৰি থৈছোঁ তেলখিনি ঠাণ্ডা হোৱাৰ কাৰণে ৰাখি থৈছোঁ তেলখিনি ঠাণ্ডা হোৱাৰ পাছত মছলাখিনি আৰু তেলখিনি নেমুখিনিৰ লগত মিক্স কৰি দিম এতিয়া মই ইয়াতে মছলাখিনি আৰু গৰম কৰি লোৱা তেলখিনি ভালদৰে মিক্স কৰি দিম এয়া মই মছলাখিনি ভালদৰে মিক্স কৰি ল'লোঁ আৰু গৰম কৰি ঠাণ্ডা কৰি থোৱা এই মিঠাতেলখিনি এতিয়া ইয়াতে মই ঢালি পেলাই মিক্স কৰি দিম আৰু ভালদৰে আৰু এনেদৰে আপোনালোকে তেল আৰু পাছত আৰু তেল দি দিবও পাৰে আৰু জ্বলা দৰকাৰ হ'লে আৰু অলপ জ্বলাও দি দিব পাৰে মই মোৰ সোৱাদ অনুসৰি জ্বলাও দি দিলোঁ আৰু এইখিনি এনেদৰে এতিয়া মই ভালদৰে মিক্স কৰি ল'ম এতিয়া মই নেমুখিনিত ভালদৰে মছলাখিনি আৰু গৰম কৰি ঠাণ্ডা কৰি থোৱা তেলখিনি মিক্স কৰি দিলোঁ আৰু এতিয়া এইখিনি বয়ামত ভৰাই ৰাখি দিম আৰু বয়ামত ভৰাই আপোনালোকে 6-7 দিনৰ পাছত খাব পৰা হৈ যাব আৰু কিন্তু সদায় ৰ'দত দি থাকিব আৰু বিচাৰিলে আপোনালোকে যদি বিচাৰে আৰু তেল দিব পাৰে আৰু জ্বলাও দিব পাৰে কোনো কথা নাই আৰু আজিলৈ ভিডিঅ'টোত ইমানেই যদি আপোনালোকে মোৰ ভিডিঅ'টো চাই ভাল পালে তেন্তে প্লিজ মোৰ চেনেলটো লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব আজিলৈ বাই বাই